নমস্কাৰ বন্ধুসকল, আজি আমি আপোনালোকলৈ লৈ আহিছোঁ জুলাইৰ মাহৰ আহিবলগীয়া কিছুমান 15,000ৰ তলত স্মাৰ্টফোন। তাৰে এটা হৈছে Vivo T1X 4G, যিটো বিষয়ে আমি আজি আলোচনা কৰিম। এই মোবাইলটোত পাব আপুনি 4GB RAM, প্ৰচেছৰ হ'ব স্নেপড্ৰেগনৰ 680, ৰিয়াৰ কেমেৰাত পাব আপুনি 50 মেগাপিক্সেল প্লাছ 2 মেগাপিক্সেল প্লাছ 2 মেগাপিক্সেল, আৰু ফ্ৰণ্টত যিটো সেলফি কেমেৰা থাকে সেইটোত পাব আপুনি 8 মেগাপিক্সেল। বেটাৰী পাব আপুনি 5000 mAh, ডিসপ্লে সাইজ হৈছে আপোনাৰ 6.5 ইঞ্চ। অপাৰেটিং সিস্টেমত পাব আপুনি এন্ড্ৰইডৰ লেটেষ্ট ভাৰ্জন, যিটো আপোনাৰ 12 ভাৰ্জন হয়, সেইটো এন্ড্ৰইড 12 পাব, আৰু ইউআই পাব আপুনি ভিভৰ ফান্টাছ OS। যদি এতিয়া আমি পাৰফৰ্মেন্সৰ ফালে আহোঁ, তেনেহ'লে আপুনি ইয়াত পাব স্নেপড্ৰেগনৰ 680 প্ৰচেছৰ। ইয়াত আপুনি ডেইলি লাইফত ইউজ কৰিবলৈ একো অসুবিধাৰ সন্মুখীন নহয়, আৰু ইয়াৰ উপৰিও আপুনি গেমো খেলিব পাৰিব, যেনে ধৰক পাবজি হওক বা ফ্ৰী ফায়াৰ হওক, তেনেকুৱা গেম আপুনি নিশ্চিতে খেলিব পাৰিব। ইয়াত হেং নকৰে, আৰু ইয়াৰ বেটাৰী কনজাম্পশ্যনটো আপোনাৰ কম হ'ব, মানে বহুত বেকআপ দিব, যিহেতু ইয়াৰ চাইজটো বহুত কম হয়, 6 নেনোমিটাৰ হয়। যিহেতু আমি চালোঁ ইয়াৰ পাৰফৰ্মেন্স বেটাৰ, কিন্তু এতিয়া আমি চাব লাগিব ইয়াৰ ডিসপ্লে কোৱালিটিটো কেনেকুৱা। IPS LCD ফুল HD ডিসপ্লে, ইয়াত থাকিব আপোনাৰ ৱাটাৰ ড্ৰপ নচ, আৰু ইয়াৰ ৰিফ্ৰেছ ৰেট হ'ব আপোনাৰ 90 হাৰ্টজ, যিটো আপোনাৰ মাল্টিটাস্কিঙৰ ক্ষেত্ৰত বহুত ইম্প্ৰুভ হয়। এতিয়া আহিছোঁ আমি মোবাইলটোৰ ডিজাইনৰ ফালে। মোবাইলটোৰ বিল্ড কোৱালিটি হৈছে আপোনাৰ পলিকাৰ্বনেটৰ, আৰু ই খুবেই লাইট ৱেইট হয়। ইয়াৰ আপোনাৰ ওজন হৈছে 182 গ্ৰাম, আৰু ই থিকনেছ হৈছে ইয়াৰ 8 mm। যদি এতিয়া আমি মোবাইলটোত ষ্ট'ৰেজত আহোঁ, তেনেহ'লে আপুনি এই প্ৰাইজৰ ৰেঞ্জত আপুনি পাব 464GB, মানে 4GB আপোনাৰ ৰেম আৰু 64GB ষ্ট'ৰেজ পাব। 5000 mAhৰ বেটাৰী উইথ Type-C 18 ৱাৰ্ডৰ ফাষ্ট চাৰ্জিঙৰ সৈতে। এতিয়া আহিছোঁ আমি নেটৱৰ্ক এণ্ড কানেক্টিভিটি পাৰিব ডুৱেল 4G চিম, আৰু লগতে ইয়াত পাব আপুনি ৱাইফাই, ব্লুটুথ 5 এণ্ড GPS। যদি এতিয়া আমি মাল্টিমিডিয়া চাওঁ, যেনে অডিঅ' শুনা, ভিডিঅ' চোৱা, সেই ক্ষেত্ৰত আপুনি ইয়াত লাউড স্পীকাৰ পাব, আৰু লগতে 3.5 mm অডিঅ' জেক পাব, যিটোৰ জেকেৰে আমি আমাৰ মৰমীয়াল হেডফোনটো ব্যৱহাৰ কৰোঁ। যদি আৰু সেন্সাৰৰ ফালে যদি চাওঁ, ইয়াত পাব ফিংগাৰপ্ৰিণ্ট সেন্সাৰ, যিটো ছাইড মাউণ্টেড ফিংগাৰপ্ৰিণ্ট হয়। লগতে আপুনি ইয়াত লাগতিয়াল যিমানবিলাক সেন্সাৰ আমাৰ দৰকাৰ হয়, সেইবিলাক গোটেইবিলাক ইয়াত পাব। এতিয়া যদি আমি মোবাইলটোৰ প্ৰাইজৰ বাবে চাওঁ, তেনেহ'লে ইয়াৰ দাম হৈছে আপোনাৰ 11,990 টকা, যিটো প্ৰাইজ ৰেঞ্জত আপুনি যিখিনি স্পেচিফিকেশ্যন পায়, মোৰ কাৰণে মই ভাবোঁ এইটো আপোনাৰ যথেষ্ট। যদি আপুনি ইয়াৰ ব্যৱহাৰ ডেইলি লাইফৰ বাবে নৰ্মেল ইউজ কৰে, তেনেহ'লে ইয়াৰ বাবে যথেষ্ট। আৰু যদি আপুনি হেভি টাস্ক গেম খেলে, হেভি টাস্ক কৰে, তেনেহ'লে ইয়াৰ বাবে আপোনাৰ বাবে যথেষ্ট নহয়। তাৰ বাবে আপুনি অন্য এটা মোবাইলৰ ফালে চাব লাগিব। ধন্যবাদ। যদি আপোনাৰ এই চেনেলটো ভাল লাগিছে, তেনেহ'লে চেনেলটো আগবাঢ়ি যাবৰ কাৰণে লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিব।